এই ভিডিঅ'টোত আছে দশমমান শ্ৰেণী গণিতৰ অনুশীলন এইট পইণ্ট ফ'ৰৰ কুৱেশ্যন নম্বৰ ফাইভৰ থ্ৰী ইয়াতে দিছে টেন থিটা ডিভাইডেড বাই ওৱান মাইনাছ কট থিটা প্লাছ কট থিটা ডিভাইডেড বাই ওৱান মাইনাছ টেন থিটা ইজিকুৱেলটো আমি প্ৰমাণ কৰিব লাগে কিমান চোৱা ওৱান প্লাছ চেক থিটা ইন টু কিটা ঠিক আছে আৰু ইয়াত কি কৈছে চোৱা ইয়াত থকা পদবোৰ ছাইন থিটা আৰু কছ থিতাত প্ৰকাশ কৰি ল'ব দিছে দেই মানে আমাক গোটেই যিকেইটা পদ দিয়া হৈছে সেইকেইটা আমি কিহত প্ৰথমতে কৰি ল'ব লাগিব ছাইন থিটা আৰু কছ থিতা এতিয়া চোৱা প্ৰথমতে আমি জানো যে টেন থিটা ইজ ইকুৱেলি কি হয় চাইন থিটা বাই কথ থিটা গতিকে আমি এই টেনৰ জেগাত কিমান লিখিম চোৱা ছাইন থিটা ডিভাইডেড বাই কচ থিতা হ'ল তাৰপিছত চোৱা তলত কিমান আছে চোৱা ওৱান মাইনাছ কট থিটা এতিয়া কট থিটাৰ জেগাত আমি কি বুলি লিখিম কটৰ ফৰ্মুলা আছিলে কচ থিটা ডিভাইডেড বাই চাইন থিটা হ'ল প্লাছ চিন আছে মাজত গতিকে প্লাছ দি দিয়া আৰু ইয়াত কিমান আছে চোৱা কট থিটা কট থিটা ইজিকুৱেল হয় কচ থিটা ডিভাইডেড বাই চাইন থিটা হ'ল ওৱান আছে ওৱান দিয়া মাইনাছ চিন আছে মাইনাছ দিয়া ইয়াত কিমান আছে চোৱা টেন থিটা টেন থিটাৰ ফৰ্মুলাটো কি আমি এই তলৰ সংখ্যাকেইটা কি কৰিম মানে লখাগু উলিয়াম ওপৰত কি আছে পাতি দিয়া চোৱা চাইন থিটা বাই কিতা আছে গতিকে পাতি ললো এতিয়া ওৱানৰ তলত ওৱান এটা আছে বুলি ধোৱা ওৱান আৰু চাইন থিটাৰ লখাগু কিমান হ'ব চাইন থিটা হ'ল ওৱানৰে চাইন থিটাক হৰণ কৰিলে কেইবাৰ যাব চাইন থিটাবাৰ যাব মাইনাছ চিন আছে মাইনাছ দিয়া চাইন থিটাৰে চাইন থিটাক যদি হৰণ কৰোঁ কটা কটি যাব কিমান থাকিব ওৱান হয়নে ওৱানক আকৌ কচ থিটাৰে পূৰণ কৰিলে কিমান পাম আমি কচ থিটাই পাম মানে আমি লখাগু লৈছোঁ আৰু প্লাছ চিন আছে প্লাছ দিয়া ওপৰত কিমান আছে চোৱা কচ থিটা বাই চাইন থিটা গতিকে পাতি দিয়া কচ থিটা বাই চাইন থিটা এতিয়া ইয়াত চোৱা ওৱান মাইনাছ চাইন থিটা বাই কিতা এতিয়া মান পতা ওৱান মাইনাছ ওৱান আৰু কচ থিতাৰ লখাগু কিমান হ'ব কচ থিতা হ'ব ওৱানে কচ থিটা কচ থিতাৰ পৰা যাব গতিকে ওপৰত হ'ব কচ থিটা মাইনাছ কি হ'ব চাইনথিটা এইটো আমি মানে কি কৰিছোঁ লখাগু উলিয়াই লৈছোঁ ঠিক আছে এতিয়া চোৱা নেক্সট ষ্টেপটোত আমি কি কৰিম তলৰ যিকেইটা সংখ্যা আছে মানে এইটো চোৱা এইটো কি হৈ আছে এ বাই বি ডিভাইডেড বাই চি বাই ডি হৈ আছে এইটো সলনি আমি কি বুলি পাতিব পাৰোঁ চোৱা এ বাই বি ইনটো কি বুলি পাতিব পাৰোঁ ডি বাই চি গতিকে এই লাইনটোক আমি কি কৰিম এইটো মানে এইটোত পাতি ল'ম বুজি পালানে কি পাতিম চোৱা চাইন থিটা বাই কিতা পূৰণ যদি কৰিনো তেতিয়া এইটো কি হৈ যাব ওলোটা হৈ যাব হয়নে ওপৰত যাব চাইন থিটা তলত বহিব কিমান চাইন থিটা মাইনাছ কিতা হ'ল প্লাছ চিন আছে প্লাছ দিয়া ইয়াতো তেনেকৈ কি হ'ব চোৱা কছ থিটা বাই চাইন থিটা ইনটো এইটো ওলোটা হৈ যাব ওপৰত বহিব কছ থিটা তলত বহিব কিমান কচ থিটা মাইনাছ চাইন থিটা হ'ল এতিয়া চোৱা আমি কি পালোঁ ওপৰত ছাইন থিটা চাইন থিটা দুইটা ইনটো কৰি দিব লাগিব হেনে কিমান হ'ব চাইন থিটা দুইটা চাইন থিটা চাইন ঠিটা ইনটো কৰিলে কি হ'ব চাইন স্কোৱাৰ থিটা আকৌ তলত চোৱা এই দুটা পূৰণ কৰিব লাগিব হেনে গতিকে কচ থিটা ব্ৰেকেট বুলি পাতোঁ হা পুৰণা সলনি ব্ৰেকেট পাতিলেও হ'ব ব্ৰেকেট চাইন থিটা মাইনাছ কছ থিটা প্লাছ চিন আছে প্লাছ দিয়ে আকৌ ওপৰ চোৱা কচ থিটা কচ থিটা দুইটা ইনটো কৰি দিলে কিমান হ'ব কচ স্কোৱাৰ থিটা হ'ল সেইটো আকৌ কি কৰি দিয়ে দুইটা ইনটো কৰা তলৰকেইটা চাইন থিটা ব্ৰেকেট কচ থিটা মাইনাছ চাইন থিটা হ'ল এইখিনিলে বুজি পাইছা

চোৱা মাইনাছ কমল লোৱাৰ লগতে কি হ'ব ভিতৰৰ চিন সলনি হৈ যাব ওপৰত কিমান আছে কচ স্কোৱাৰ থিটা ইয়াত কিমান হৈ যাব চোৱা ছাইন থিটা এতিয়া চোৱা কচ থিটা মাইনাছ চাইন থিটা এতিয়া কচ থিটা আগত প্লাছ চিন আছে হয়নে আমি যিহেতু মাইনাছ কমল লৈ আছোঁ গতিকে এই প্লাছ চিনটো কি হৈ যাব জানানে মাইনাছ হৈ যাব মাইনাছ কচ থিটা হৈ যাব হ'ল আকৌ চাইনৰ আগত মাইনাছ চিন আছে ন আমি যিহেতু কমল লৈছোঁ এইটো মাইনাছ চিনটো কি হৈ যাব প্লাছ হৈ যাব হ'ল মাইনাছ কমন লৈ কি কৈছো মাইনাছটো কমন লৈছো গতিকে ভিতৰত ইয়াত কি হৈ গ'ল গোটেই চিন বিলাক সলনি হৈ গ'ল এইটো প্লাছটো মাইনাছ হ'ল ইয়াৰ আগত মাইনাছ প্লাছ আছিলে গতিকে মাইনাছ হ'ল এইটো মাইনাছটো কি হৈ গ'ল প্লাছ হৈ গ'ল নেক্সট ষ্টেপটো আমি কি কৰিমচ এইটো মিলাই পেলাই পাতিম হা চোৱা ওপৰত আছে চাইন স্কোৱাৰ থিটা বাই কচ থিটা ব্ৰেকেট চাইন থিটা মাইনাছ কচ থিটা হ'ল মাইনাছ চিন আছে মাইনাছ দিলোঁ ওপৰত চোৱা কচ স্কোৱাৰ থিটা আছে কচ স্কোৱাৰ থিটা দিলোঁ হ'ল এতিয়া চাত তোমাৰ চাইনৰ আগত প্লাছ চিন আছে হয়নে গতিকে আমি এইটো মিলাই পেলাই পাতো হা চাইনটো আগত পাতোঁ কচটো কি কৰোঁ পিছত পাতো যিহেতু মাইনাছ আছে হয়নে এতিয়া আমাৰ কি হৈ গ'ল চোৱা তলত মিলি গ'ল চাইন তিতা মাইনাছ কচিতা ইয়াতো চাইন তিতা মাইনাছ কষ্টিটা আহিলে নেক্সট ষ্টেপটোত আমি কি কৰিম এই দুটা লখাগু উলিয়াম হ'ল এতিয়া লখাগু কিমান হ'ব চোৱা লখাগু উলিয়াবলৈ কি কৰিব লাগে দুইটা সংখ্যা পূৰণ কৰি দিব লাগে মানে যিটো থাকিব আৰু সূচকটো এতিয়া ইয়াত আমি পূৰণ কৰোঁতে কিমান পাম চোৱা এইটো কষ্ঠিটা পূৰণ চাইন ঠিতা কৰিলে কিমান পাম লিখা কচ থিটা পূৰণ চাইন তিতা যিহেতু আমি কি কৰিছো লখাগু উলিয়াইছো আকৌ চাইন তিতা মাইনাছ কচ তিতা চাইন তিতা মাইনাছ কচ তিতা যিহেতু আমি লখাগু উলিয়াইছো আমি কি কৰিম অকল এটাকে পাতি দিম চাইন তিতা মাইনাছ কচ থিতা বুলি পাতিম বুজি পালা এইটো আমি কি কৰিলো লখা গু উলিয়ালো এতিয়া ওপৰত কিমান পাম চোৱা কচ ইন টু চাইন ঠিটা মাইনাছ কচ তিতা যদি এইটোৱে যদি আমি এইটো হৰণ কৰি দিওঁ তেতিয়া আমাৰ চোৱা কচ তিতা কটা যাব চাইন তিতা মাইনাছ কচ তিতা কটা যাব বাকী ৰ'ব কিমান চাইন ঠিটা হ'ল সেই চাইন ঠিটা আকৌ চাইন ঠিটা স্কোৱাৰক যদি আমি পূৰণ কৰোঁ তেতিয়া কিমান পাম আমি চাইন কিউব পাই যাম মানে তিনিটা হৈ যাব ইয়াত এটা ইয়াত দুটা আছে হয় নে কি হৈ যাব চাইন কিউব হৈ যাব হা চাইন কিউব থিটা পাই যাম নেক্সট চাইন থিটা ইনটো ছাইন থিটা মাইনাছ কচ থিটাৰে যদি এইটো হৰণ কৰোঁ তেতিয়া চোৱা এইটো চাইন এইটো চাইন কটা যাব আকৌ চাইন থিটা মাইনাছ কচ থিটা কটা যাব কিমান কচ থিটা এই কচ থিটাৰে কচ থিটা স্কোৱাৰ যদি আমি পূৰণ কৰোঁ কিমান পাম কচ থিটা কচ কিউব থিটা বুজি পালা এতিয়া চোৱা আমি জানো যে এ কিউব মাইনাছ বি কিউবৰ ফৰ্মুল চোৱা এইটো ফৰ্মুলা তোমালোকে ক্লাছ নাইনত পাই আহিছিলা হয় নে নাই এ মাইনাছ বি ইন্টু এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ প্লাছ এ বি এইটো ফৰ্মুলা তোমালোকে নাইনত পাই আহিছিলা হয় নাই গতিকে আমি কি কৰিম এতিয়া এইটো হৈ আছে ন এ কিউব মাইনাছ বি কিউব হৈ আছে গতিকে এইটো সলনি আমি এই ফৰ্মুলাটো পাতি দিম বুজি পালা ওপৰৰ লাইনটোত আমি এইটো ফৰ্মুলা পাতিব পাৰিম এতিয়া লিখা এ কিউব মাইনাছ বি কিউব ইজুকেলটো কি হয় এ মাইনাছ বি এতিয়া ইয়াত এ মাইনাছ বি কিমান হ'ব চাইন থিটা মাইনাছ কচ থিটা ব্ৰেকেট আছে ব্ৰেকেট দিয়া তাৰপিছত কি হ'ব চোৱা এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ প্লাছ এ বি এতিয়া ইয়াত তোমাৰ এ স্কাৰ মানে হ'ব চাইন স্কোৱাৰ থিটা হ'লনে প্লাছ বি স্কোৱাৰ বি স্কোৱাৰ মানে কিমান হ'ব চোৱা কচ স্কোৱাৰ থিটা প্লাছ এ বি এ বি মানে হ'ব চাইন থিটা আৰু বি মানে হ'ব কিমান কচ থিটা লিখি দিয়া চাইন থিটা ইনু কুজি পালানে লাইনটো কি কৰিবা এজি দিয়া কিতা থিটা ইন থিটাছ কিতা এতিয়া এই লাইনটোত চোৱা ইয়াত আমাৰ চাইন থিটা মাইনাছ কচ থিটা আছে ইয়াতো চাইন থিটা মাইনাছ কচ থিটা আছে গতিকে এই দুটা আমাৰ কি হ'ব কটা কটি যাব বুজি পাইছানে তাৰপিছত এতিয়া চোৱা ইয়াৰ ওপৰত আছে আমাৰ চাইন স্কোৱাৰ থিটা প্লাছ কচ স্কোৱাৰ থিটা

ইয়াৰ পিছৰ লাইনটোত আমি কি কৰিম এইকেইটা যিহেতু প্লাছ চিনটো আছে ন এক্সট্ৰা এক্সট্ৰাকে পাতিম হা এইটোক আমি কেনেকে পাতিম প্ৰথমতে ৱান ডিভাইডেড বাই কিতা ইন টু চাইন থিটা বুলি পাতো প্লাছ চিন আছে গতিকে প্লাছ চিন দিলো তাৰপিছত চোৱা চাইন থিটা কচ থিটা ডিভাইডেড বাই কি বুলি পাতো মানে এক্সট্ৰা এক্সট্ৰাকে পাতিছো ন তলত কি আছিলে চোৱা কচ থিটা ইন টু চাইন থিটা হ'ল এতিয়া চোৱা আমাৰ চাইন থিটা চাইন থিটা কটা গ'ল আকৌ কচ থিটা কছ থিটা থকা গ'ল আমি পালো কিমান ওৱান বাই কচ থিটা ইনটো চাইন থিটা পালো হয়নে এই দুটা কটাক থাকিব কিমান ওৱান এটা হয়নে এতিয়া পতা কি কি বাকী ৰ'ল ওৱান বাই কচ থিটা ইনটো চাইন থিটা প্লাছ ওৱান বুজি পাইছানে এতিয়া চোৱা আমি জানো যে ৱান বাই কচ থিটা মানে হৈছে চেক থিটা হয়নে ওৱান বাই কচ মানে কি চেক কচৰ ওলোটা কি চেক আকৌ ওৱান বাই ছাইন থিটা মানে কি কচেক চোৱা এইটো মই এনেকৈ পাতিম চোৱা ওৱান বাই কচ থিটা এইটো এক্সট্ৰা এক্সট্ৰাকে পাতোঁ হা ইন্টু ওৱান বাই ছাইন থিটা প্লাছ কিমান আছে ওৱান আছে এতিয়া চোৱা ওৱান বাই কছ ইকুৱেলটো কিমান হ'ব চেক থিটা ওৱান বাই চাইন ইকুৱেলটো কিমান হ'ব কচেক থিটা প্লাছ কিমান আছে চোৱা ওৱান হ'ল এতিয়া আমাৰ এইটোৱে প্ৰমাণ কৰিব দিছিলে ইয়াক আমি চিৰিয়েলি পাতিম এতিয়া চোৱা ওৱান প্লাছ চেক থিটা ইন্টু কচেক থিটা বুজি পালা কুৱেশ্যনটো অলপ দীঘল হৈছে কিন্তু আমাৰ কি হৈ গ'ল চোৱা লেফ্ট হেণ্ড চাইড ইজ ইকুৱেল টু কি বুলি প্ৰমাণ হৈ গ'ল ৰাইট হেণ্ড চাইড আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ